স্বাগতম জানাইছো আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো সংবাদ মাধ্যমত সুমি বৰাই দিয়া প্ৰথমটো ভাষ্য সুমি বৰাই প্ৰথমটো ভাষ্য দিছে গুৱাহাটী আহি পাব আজি সুমি আৰু তাৰকিক তাৰ পূৰ্বে এটা বাৰ্তা যত সুমি বৰাই ৰিল অভিনেত্ৰী গৰাকীয়ে কৈছে যে তেওঁ পলাই থকা নাছিলে তেওঁ লুকাই আছিলে তেওঁ আত্মপ্ৰকাশ কৰিব আজি আজি আত্মসমৰ্পণ কৰিব ইতিমধ্যে তেওঁ কৈছে সেই ভিডিঅ' বাৰ্তাটোত আৰু সমগ্ৰ ঘটনাক অপপ্ৰচাৰ অভিযোগ দিছে অধিক মানসিক হাৰাশাস্তিৰ সন্মুখীন হৈছোঁ বুলি কৈছে বহুত সাহস কৰি আত্মসমৰ্পণ কৰিবলৈ ওলাইছোঁ বুলি কৈছে অপপ্ৰচাৰ হৈছে 10% কথা সঁচা নহয় বুলি তেওঁ মন্তব্য কৰিছে দাবী কৰিছে মিডিয়াই মোক ফাঁচি দি দিলে বুলি কৈছে বহুত সাহস কৰি আত্মসমৰ্পণ কৰিবলৈ ওলাইছোঁ কোনো তথ্য নোহোৱাকৈ কথা কৈ থকা হৈছে বুলি তেওঁ কৈছে আৰু মোৰ ধৈৰ্যৰ সীমা পাৰ হৈ গৈছে তেওঁৰ পৰিয়ালৰ হাৰাশাস্তি হৈছে এই ধৰণৰ মন্তব্যখিনি কৰিছে আৰু কৈ লগতে কৈছে যে ন্যায়ালয়ত ন্যায় পাম তেওঁ সেইখিনি বিশ্বাস আছে এতিয়া যিকোনো মুহূৰ্ততে সুমি বৰাই আত্মসমৰ্পণ কৰিব সেয়া হয়তো চি আই ডি কাৰ্যালয়ত কৰিব পাৰে চি আই ডিৰ এছ আই টি আই পি এছ সংযুক্ত পৰাশৰৰ নেতৃত্ব যি সাতজনী এছ আই টি গঠন কৰা হৈছে এই গোটেই ঘটনাটোত তেওঁলোকৰ আগত আত্মসমৰ্পণ কৰিব পাৰে সমান্তৰালকৈ সম্ভৱতঃ ডিব্ৰুগড়তো আত্মসমৰ্পণ কৰিব পাৰে শেহতীয়াকৈ গোটেই টাৰ্ণিং পইণ্টটো আহিছিলে যেতিয়া বোকাখাটৰ পৰা দুজন যুৱক পূৰ্বে তেওঁলোক তাৰ্কিক বৰাৰ সহযোগী আছিল শুভনজ্যোতি আৰু আনগৰাকী চন্দন এই দুয়োগৰাকীকে আৰক্ষী আটক কৰিলে তাৰপিছত তেওঁলোকৰ পৰা যিখিনি কথা বতৰা ওলাল যে কেনেকৈ তেওঁলোকৰ ঘৰলৈ গৈছিলে বা কেনেকৈ এখন গাড়ী লৈ এখন চেফ্ৰলে বাহন এখন লৈ তেওঁলোক ওলাই গৈছিলে আৰু তাৰপিছত সুমি বৰা যিখন এখন বাহনেৰে হয়তো লৈ গৈছিলে বা তেওঁলোক চলাই গৈছিলে বাহনখন এই গোটেই কথাখিনি পোহৰলৈ অহাৰ মাজতে আন এটা কথা আহিছিলে যে তাৰ্কিক বৰাৰ ভাতৃ অম্লান বৰা তেওঁ বিহাৰত আছিলে বিহাৰত তেওঁৰ ফৰ্চুনাৰ সৈতে ইতিমধ্যে বিহাৰৰ পৰা অম্লান বৰা হৈছে আমি আপোনালোকৰ য'ত সুমি বৰাই কৈছে যে গোটেইখিনি অভিযোগ আচলতে তেওঁৰ বিৰুদ্ধে হাৰাশাস্তি হৈছে অভিযোগখিনি সঁচা নহয় আপোনালোকে মোৰ বহুত নিউজ শুনি আছে বহুত অপপ্ৰচাৰ চলি আছে যি নিউজ বাজিছে তাৰ 10% সঁচা নহয় আৰু মই ইমান দিনে মাত মাতিব পৰা নাই কাৰণ ইমান হেৰেচমেণ্ট ইমান মেণ্টেল হেৰেচমেণ্ট যোনটো কেতিয়াও মই ভবাই নাছিলোঁ হ'ব বুলি সেইখিনি মই পাৰ কৰিব লগা হৈছে মেণ্টেলি প্ৰস্তুত নাছিলোঁ কোনো ধৰণৰ কথা ক'বলৈ বা কিবা ষ্টেটমেণ্ট দিবলৈ সেইটো কাৰণে 7 দিন মই যেনে তেনে কটালোঁ কিন্তু এতিয়া জোখতকৈ বহুত বেছি অপপ্ৰচাৰ চলিছে বহুত ধৰণে মোক সাঙুৰ খুৱাইছে বিভিন্ন ক্ষেত্ৰত ন্যায়ালয়ে মোক দোষী কৰা আগতে নিউজ মিডিয়াই মোক দোষী কৰি মোক এতিয়ালৈকে ফাঁচি দিছে মোক অলৰেডি মই দোষী বুলি কথা কৈছে আৰু বহুত ধৰণৰ নিউজ বিভিন্ন ধৰণৰ নিউজ য'ত মোৰ কেছটোৱে ট্ৰেডিঙৰ ওপৰত আছিলে কিন্তু এতিয়া কেছটো অকল মোৰ ওপৰত হৈ গ'ল আজি ফাইনেলি বহুত দিনৰ পিছত সাহস কৰি মই চাৰেণ্ডাৰ কৰিব ওলাইছোঁ মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত ইমান দিনে কৰিব পৰা নাছিলোঁ মই পলাই ক'তো থকা নাই মই লুকাই আছিলোঁ অকণমান মই পৰা নাছিলোঁ সহ্য কৰিবলৈ ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে যি মন যায় তাকে কৈ আছে কোনো ধৰণৰ তথ্য নোহোৱাকৈ কথা কৈ আছে মই ভাবিছিলোঁ ইমানখিনি কেতিয়াও নিউজ মিডিয়াই নকৰে ইমান তথ্য নথকাকৈ ইমান নিউজ নবজায় কিন্তু আজি নিউজৰ মিডিয়াৰ ফলত মই আজি দোষী গোটেই মানুহৰ আগত মোৰ মান সন্মান মোৰ মা দেউতাৰ মোৰ পৰিয়ালৰ গোটেইবোৰ উলংঘ হৈছে আৰু এতিয়া আৰু ধৈৰ্য ধৰিব পৰা নাই চবৰ এটা সীমা থাকে সেইটো কাৰণে আজি মই চাৰেণ্ডাৰ কৰিম আৰু মোৰ বিশ্বাস যে তথ্য চাই ন্যায়ালয়ে ডিচিশ্যন ল'ব আৰু মিডিয়াৰ নিউজ চাই নহয় চ' আজি মই চাৰেণ্ডাৰ কৰিম আৰু মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত আৰু মোৰ বিশ্বাস যে যদি মোৰ সত্য হয় মোক কোনো ধৰণৰ শাস্তি নহয় মই লুকাই আছিলোঁ পলাই থকা নাছিলোঁ তাৰ মাজতে আহিছে আন এক খবৰ ডিব্ৰুগড়ত আত্মসমৰ্পণ কৰিব সুমি বৰাই সুমি বৰাৰ ভাষ্য ইতিমধ্যে আপোনালোকে শুনিলে আৰু এতিয়া ডিব্ৰুগড়ত আত্মসমৰ্পণ কৰাৰ খবৰ গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ ৰাওনা আৰক্ষীৰ দল সুমিক লৈ ৰাওনা হৈছে আৰক্ষীৰ বাহন যিকোনো মুহূৰ্তত ডিব্ৰুগড়ত হাজিৰ হ'ব সুমি বৰা ডিব্ৰুগড়ত উপস্থিত চি আই ডিৰ আই জি পি সংযুক্ত পৰাশৰ ট্ৰেডিং কাণ্ডৰ তদন্তৰ এছ আই টিৰ নেতৃত্বত আছে সংযুক্ত পৰাশৰ জানিব পৰা মতে দুপৰীয়াই ডিব্ৰুগড়লৈ সুমিক লৈ ৰাওনা হৈছে আৰক্ষী কথাবোৰ অলপ পাছত ওলাইছে হয়তো এই গোটেইখিনি এটা পৰিকল্পনা অনুসৰিয়ে কৰা হৈছে যাতে
সংবাদ মাধ্যমেও গম নাপায়, কিছু সংবাদ মাধ্যমৰ পৰা গোপনে বিষয়বোৰ ৰখা হৈছিল আৰু এতিয়া খবৰ ডিব্ৰুগড়ত আত্মসমৰ্পণ কৰিব সুমি বৰা। ইতিমধ্যে দিনৰ ভাগতেই সুমি বৰাক লৈ আৰক্ষীৰ বাহন ডিব্ৰুগড় অভিমুখে ৰাওনা হৈছে, সুমিক লৈ ৰাওনা হৈছে আৰক্ষীৰ বাহন। যিকোনো মুহূৰ্তত ডিব্ৰুগড়ত হাজিৰ হ'ব সুমি বৰা, সেয়েহে এতিয়া ডিব্ৰুগড়ত তৎপৰতা অৱলম্বন কৰা হৈছে। আমাৰ সাংবাদিক জেচিমে ইতিমধ্যে কৈছিলে সেই কথাটো যে হয়তো সুমি বৰাই ডিব্ৰুগড়তো আত্মসমৰ্পণ কৰিব পাৰে আৰু সেইটো 100% সত্য প্ৰমাণিত হৈছে। আমি পুনৰবাৰ জেচিমৰ সৈতে যোগাযোগ কৰিবলৈ চেষ্টা কৰিম। ডিব্ৰুগড়ত ইতিমধ্যে উপস্থিত চি আই ডিৰ আই জি পি সংযুক্ত পৰাশৰ, ট্ৰেডিং কাণ্ডৰ তদন্তৰ এছ আই টিৰ নেতৃত্বত আছে সংযুক্ত পৰাশৰ। দুপৰীয়াই ডিব্ৰুগড়লৈ সুমিক লৈ ৰাওনা হৈছে বুলি আমি জানিব পাৰিছোঁ। স্বাভাৱিকতে ইয়াত যথেষ্ট গোপনীয়তা অৱলম্বন কৰা হ'ল। আৰক্ষীয়ে ক'ৰবাত কৌশলী স্থিতিও গ্ৰহণ কৰিলে আৰু গোপনীয়তা অৱলম্বন কৰিলে, সংবাদ মাধ্যমৰ পৰা বিষয়টো লুকুৱাই ৰাখিবলৈ চেষ্টা কৰিলে আৰু কোনেও গম নোপোৱাকৈ সুমি বৰাক আৰক্ষীৰ বাহনে ডিব্ৰুগড়ত লৈ যোৱা বুলি এটা খবৰ আহিছে। আৰু যদি সেইটোৱে সত্য হয় তেনেহ'লে কিছু সময়ৰ পাছতেই ডিব্ৰুগড়ত আৰক্ষীৰ বাহন গৈ উপস্থিত হ'ব, কাৰণ দিনৰ ভাগতেই ৰাওনা হৈছিল আৰু কিছু সময়ৰ পাছত ডিব্ৰুগড় সদৰ থানাত হয়তো সুমি বৰাই আত্মসমৰ্পণ কৰিব। সবাতোকৈ ডাঙৰ খবৰ এইটো এই মুহূৰ্তৰ, যিকোনো মুহূৰ্তত হাজিৰ হ'ব ডিব্ৰুগড়ত সুমি বৰা। আমাৰ নিউজ ৰুমৰ পৰা লাইভত আছে বীৰিণচি কুমাৰ ডেকা। আৰু বীৰিণচি, এই মুহূৰ্তত আৰু অধিক কি তথ্য আছে? আৰক্ষীয়ে যথেষ্ট গোপনীয়তা অৱলম্বন কৰিলে বিষয়টোৰ ক্ষেত্ৰত, মনে মনে সুমি বৰাক ডিব্ৰুগড়লৈ লৈ গ'ল। নিশ্চয় প্ৰাঞ্জল, যে আচলতে সমগ্ৰ বিষয়টোত আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ এগৰাকী বিষয়াই যিহেতু মধ্যস্থতা কৰিছে আৰু সেইগৰাকী বিষয়াৰ মধ্যস্থতাতে আচলতে সুমি আৰু তাৰ্কিকে যে আত্মসমৰ্পণ আজি দিনটোত কৰিব সেইটো প্ৰায় নিশ্চিত হৈছিল। আৰু তাৰ পাছত আজি দিনৰ ভাগতে যে আমাৰ হাতত শেহতীয়াকৈ যিসমূহ খবৰ আহিছে যে দিনৰ ভাগতে আচলতে এটা সুৰক্ষা ব্যস্ততিৰ মাজত আচলতে সুমি আৰু তাৰ্কিকক ডিব্ৰুগড়লৈকে লৈ যোৱা হৈছে। ডিব্ৰুগড়লৈ লৈ যোৱাৰ কাৰণ এইটোৱেই আছিল যে চি আই ডিৰ যি এছ আই ডি গঠন কৰা হৈছিল সেই এছ আই ডিক কেৱল তদন্ত কৰিবলৈহে আচলতে তেওঁলোকৰ দায়িত্ব কৰা হৈছিল, কিন্তু সমগ্ৰ গোচৰটো যিহেতু ডিব্ৰুগড় সদৰ থানাত তাত ৰুজু হৈছিল আৰু সেই সদৰ থানাৰ ডিব্ৰুগড় আৰক্ষী যিগৰাকী ক্ৰাইম এডিচনেল এছ পি ক্ৰাইম সিজল আগোৱালে তেওঁ তদন্তকাৰী বিষয়া হিচাপে আছে। গতিকে তাতে তেওঁ যিহেতু আত্মসমৰ্পণ কৰিব লাগিব আৰু যিহেতু এছ আই টি যিগৰাকী মূল নেতৃত্ব লোৱা যে সংযুক্ত পৰাশৰ ইতিমধ্যে ডিব্ৰুগড়ত বাহৰ পাতি আছে, গতিকে এছ আই টিক সকলো আচলতে তাতে বাহৰ পাৰে। গতিকে এইগৰাকী সুমি আৰু তাৰ্কিকক সমগ্ৰ গোচৰটো যিহেতু ডিব্ৰুগড়ত আছে। কিন্তু বীৰেঞ্চি, এই মুহূৰ্তত আৰু এটা খবৰ আছে, সংযুক্ত পৰাশৰ আহি ডিব্ৰুগড়ৰ পৰা ইতিমধ্যে গুৱাহাটীত পাইছেহি, আকৌ সুমি বৰাক ডিব্ৰুগড়লৈ লৈ যোৱা হৈছে বুলি খবৰ আহিছে। নিশ্চয়কৈ, আচলতে সমগ্ৰ বিষয়টো যথেষ্ট আচলতে পাজুল লাগি আছে এই মুহূৰ্তত আৰু দেখা পোৱা গৈছে যে এই সমগ্ৰ গোচৰটোৰ তদন্তকাৰী বিষয়া কিন্তু ডিব্ৰুগড়ৰ যিগৰাকী এডিচনেল এছ পি ক্ৰাইম সিজল আগৰৱালে তেওঁ সকলোখিনি তদন্ত কৰি আছে। প্ৰতিটো তেওঁ যোগাযোগ আচলতে এইগৰাকী আই জি পি সংযুক্ত পোৱাশৰ লগত সংযোগত আছে, কিন্তু সমগ্ৰ গোচৰৰ যিধৰণে আছে, সুমিক ক'ত সুমিক বিচাৰি অভিযান চলিছিল বা সুমিৰ লগত সম্পৰ্ক ৰখা যিসকলক আচলতে গ্ৰেপ্তাৰ কৰা হৈছে সেইসকল এইগৰাকী সিজল আগৰৱালৰ নেতৃত্বত আচলতে গ্ৰেপ্তাৰ কৰা হৈছে বা তেওঁলোকৰ সেইগৰাকী আৰক্ষী বিষয়াৰ নেতৃত্বতে সকলোখিনি তদন্ত আগবাঢ়িছিল আৰু এছ আই টিয়ে সমগ্ৰ গোচৰটো নিৰীক্ষণ কৰি আছিল যে কেনেধৰণে কি কৰিলে সুমি আৰু তাৰ্কিকক জালত পেলাব পৰা যায়। আৰু দেখা পোৱা গৈছে যে শীৰ্ষ এগৰাকী আৰক্ষী বিষয়াৰ যিটো মধ্যস্থতাত এই সমগ্ৰ বিষয়টো আত্মসমৰ্পণ কৰিব লাগে বুলি আজি দিনটো বাছনি কৰি দিয়া হৈছিল আৰু সেই মৰ্মে যিহেতু আজি দুপৰীয়া ভাগতে আচলতে তেওঁলোকে আৰক্ষীৰ লগত যোগাযোগ কৰিছিল আৰু খবৰ অহা মতে যে দুপৰীয়া ভাগতে আচলতে ডিব্ৰুগড়লৈ ৰাওনা হৈছে সেই বিশেষ দলটো, তাত তেওঁলোকৰ যিখিনি প্ৰয়োজনীয় কাম আত্মসমৰ্পণ কৰা বা তেওঁলোকে যিধৰণে আইনী যিখিনি তেওঁলোকৰ কাম থাকিব সেই সকলোখিনি কৰাৰ পাছত হয়তো তেওঁলোকৰ পৰা অধিক তথ্যৰ বাবে চি আই ডিলৈ তেওঁলোকক লৈ অনা হ'ব। কিন্তু আজিৰ তাৰিখত এটা দেখা পোৱা গৈছে যে যিহেতু সুমি বৰাই অভিযোগ আনিছে যে সংবাদ মাধ্যমে লাইনত থাকক আপুনি। আৰু এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ, ডিব্ৰুগড়ত আত্মসমৰ্পণ কৰিব সুমি বৰা। ইতিমধ্যে আমি কৈছোঁ গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ ৰাওনা হৈছে আৰক্ষীৰ দল। চি আই ডি কাৰ্যালয়ত চালক বুলবুল কিছু সময়ৰ পূৰ্বে উপস্থিত হৈছে চি আই ডি কাৰ্যালয়ত। চি আই ডি কাৰ্যালয়ত উপস্থিত সুমিৰ গাড়ী চালক, এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ, সুমিৰ গাড়ী চালক চি আই ডিৰ কাৰ্যালয়ত আহি উপস্থিত হৈছে। চালক হয় সুমি বৰাৰ আৰু তেওঁ চি আই ডি কাৰ্যালয়ত আহি উপস্থিত হৈছে। এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ, চালক বুলবুল কিছু সময় পূৰ্বে চি আই ডিৰ কাৰ্যালয়ত আহি উপস্থিত হৈছেহি। সুমিৰ গাড়ী চালক হয় বুলবুল। বিৰিঞ্চি, যদি সম্ভৱ হয় এই সন্দৰ্ভত আপোনাৰ লগত কি তথ্য আছে? সুমিৰ গাড়ী চালক চি আই ডি কাৰ্যালয়ত আহিছে গুৱাহাটীৰ।
নিশ্চয়কৈ আচলতে দেখা পোৱা গৈছে চুমি আৰু টাৰ্কিকে আচলতে যিখন বাহন লৈ মেঘালয়লৈ আচলতে পলাই যোৱাৰ কথা কোৱা হৈছে, মেঘালয়ত যিখন বাহন উদ্ধাৰ হ'ল সেইখনৰ এই চালকগৰাকীক আচলতে আৰক্ষীয়ে বিচাৰি আছিল বা তদন্তকাৰী বিষয়াই বিচাৰি আছিল, আৰু সেই সকলোখিনি তথ্যতে তেখেতৰ যিটো ফোন আছিল সেই ফোনত তেওঁক চি আই ডি কাৰ্যালয়ৰ পৰা কোৱাইছিল যাতে অতি শীঘ্ৰে আচলতে চি আই ডি কাৰ্যালয়লৈ আহিব লাগে আৰু চুমি টাৰ্কিক সন্দৰ্ভত বা তেওঁলোক ক'ত গৈছে কি কথা যিখিনি তেওঁৰ হাতত তথ্য আছে সকলোখিনি তথ্য সেই এছ আই টিৰ বিষয়াক আচলতে জনাব লাগে বুলি আচলতে তেওঁক নিৰ্দেশ দিয়া আছিল। তাৰপাছতে বুলবুল আহিছে আৰু দীপাংকৰ যিহেতু আমাৰ সাংবাদিক চি আই ডি কাৰ্যালয়ৰ সন্মুখতে উপস্থিত আছে, দীপাংকৰ অধিক তথ্য কি আছে আপোনাৰ লগত? চুমি বৰাৰ গাড়ী চালক আহিছে চি আই ডি কাৰ্যালয়ত। বুলবুল হুছেইন, মই নামটো কৈ দিব বিচাৰিছোঁ প্ৰাঞ্জল, যে বুলবুল হুছেইনো ইতিমধ্যে আহি চি আই ডি কাৰ্যালয়ত আহি উপস্থিত হৈছে, গতিকে তেওঁকো জেৰাৰ সন্মুখীন কৰাব গোটেই বিষয়টো সন্দৰ্ভত। কিন্তু এতিয়াও নিশ্চিত নহয় যে চুমি বৰাই ক'ত আত্মসমৰ্পণ কৰিব, কিন্তু কেইবাটাও সূত্ৰৰ পৰা বহু খবৰ ওলাইছে যে তেওঁ ডিব্ৰুগড়তে তেওঁ আত্মসমৰ্পণ কৰিব, কিন্তু এই খবৰো কিমান সত্যসত্যতা আছে সেয়া নিশ্চিত নহয়। কিন্তু ডিব্ৰুগড়তে আছে শ্ৰীজল আগৰৱাল অৰ্থাৎ এডিচনেল যিগৰাকী ক্ৰাইমৰ এছ পি, তেওঁ গোটেই ঘটনাটোৰ তদন্তকাৰী বিষয়া, আৰক্ষী বিষয়া, গতিকে তেওঁৰ নেতৃত্বত যদি গোটেই ঘটনাটোৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰাব বিচাৰে তেতিয়াহ'লে এটা কথা নিশ্চিত যে যদি গুৱাহাটীতো যদি চুমি বৰা আত্মসমৰ্পণ কৰে তেতিয়াহ'লে তেওঁক নিশাটোৰ ভিতৰতে ডিব্ৰুগড়লৈ লৈ যোৱা হ'ব, কাৰণ গোটেই তদন্তটো যিহেতু ডিব্ৰুগড় সদৰ আৰক্ষী থানাত ৰুজু হৈ আছে, তাতে তেওঁলোকে তদন্ত কৰিব। আৰু এই মুহূৰ্তত নিশা প্ৰায় হ'বলৈ ধৰিছে, কিন্তু এই সময়তো কিন্তু এছ আই টিৰ সাতগৰাকী বিষয়া কিন্তু দীপাংকৰ, যিহেতু চুমি বৰাৰ যিটো ভিডিঅ', যি ভিডিঅ' আমি ইতিমধ্যে আমাৰ দৰ্শকৰ বাবে আগবঢ়াইছো, তাত কৈছিল, আৰু সেয়া আজি কিছু সময় পূৰ্বৰ ভিডিঅ', তাত কৈছিলে যে আজিয়ে কৰিম আত্মসমৰ্পণ। তেনেহলে আমি অনুমান কৰিব পাৰোঁ যে যদি চি আই ডি কাৰ্যালয়ত তেওঁ যদি কৰে তেনেহলে হয়তো আৰু কিছু সময়ৰ ভিতৰতে, এক ডেৰ ঘণ্টাৰ ভিতৰতে হয়তো তেওঁ কৰিব, আৰু নতুবা যদি তেওঁ ডিব্ৰুগড়লৈ ৰাওনা হৈছে গাড়ীৰে গ'লে যিখিনি সময় লাগিব তাৰ পূৰ্বতে হয়তো সেই ভিডিঅ'টো ৰেকৰ্ড কৰিছিলে আৰু তেওঁৰ ডিব্ৰুগড়লৈ যাওঁতে যিখিনি সময় লাগিব তাৰপিছত তেওঁ ডিব্ৰুগড়ত গৈ তাত আত্মসমৰ্পণ কৰিব, সেইখিনি নিশ্চয় অনুমান কৰিব পাৰি দীপাংকৰ। গীতাশ্ৰী, এই গোটেই এখন নাটক লগা কাহিনীটোৰ কিন্তু মাজত আৰক্ষীও ইনভল্ভ হৈ পৰিছে, অৰ্থাৎ আৰক্ষীয়ে সোমাই পৰিছে, গতিকে আৰক্ষীৰ হাতত এই মুহূৰ্তত ধৰা দিছেয়ে, সেই কথা আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে চুমি বৰা এই মুহূৰ্তত আৰক্ষীৰ জিম্মাত আছে। তাৰপিছত আৰক্ষীয়ে সিদ্ধান্ত ল'ব তেওঁলোকক গুৱাহাটীত নিশা ৰখা হ'ব নে ডিব্ৰুগড়লৈ লৈ যোৱা হ'ব, কাৰণ গোটেই গোচৰটো ডিব্ৰুগড় আৰক্ষী থানাৰ, ডিব্ৰুগড় আৰক্ষী থানাত ৰুজু হোৱা গোচৰটোৰ ভিত্তিত যিদৰে গোটেই ঘটনাটোৰ তদন্ত আৰম্ভ কৰিছিল এডিচনেল এছ পি সুজন আগৰৱালে, গতিকে তেওঁৰ নেতৃত্বতে গোটেই ঘটনাটোৰ গোচৰৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ হ'ব। কিন্তু এছ আই টিৰ যি সাতগৰাকী বিষয়া সংযুক্তা পৰাশৰকে ধৰি মৰমী দাস বা আমি সুধাকৰ সিং আদি আটাইকেইগৰাকী বিষয়া কিন্তু বৰ্তমানো চি আই ডিৰ মুখ্য কাৰ্যালয়তে আছে, তেওঁলোক ভিতৰ ভাগত আছে, আৰু বৰ্তমান সেইগৰাকী চালক বুলবুল হুছেইন কিছুমান পূৰ্বে তেওঁ আহি উপস্থিত হৈছে, তেওঁক বৰ্তমান জেৰা চলাই থকা বুলি আমি খবৰ লাভ কৰিছোঁ। গতিকে এটা নাটকীয় ৰূপ লৈছে গোটেই ঘটনাই, ক'ত ক'ত কি ধৰণে সাল সলনি হৈছে, ক'ত পৰিৱৰ্তন ঘটিছে সেয়া এই মুহূৰ্তত নিশ্চিত কৰিব নোৱাৰি, কিন্তু এটা নিশ্চিত যে চুমি বৰা ইতিপূৰ্বে আৰক্ষীৰ জিম্মাত আহি আৰক্ষীৰ বেহুত আহি ধৰা দিছে আৰু আৰক্ষীয়ে ক'ৰ পৰা কি কৰিব এখন হাই প্ৰফাইল কেচ এটা হৈ পৰিছে বা খুব আচলতে প্ৰচাৰ মাধ্যমত সংবাদ মাধ্যমত চৰ্চাত থকা এই কেচ এটা হৈ পৰিছে, চাৰিওফালে আচলতে ফোকাছত থকা কেচ এটা হৈ পৰিছে, তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে হয়তো আৰক্ষীয়েও কিছু এক প্ৰকাৰ ক'বলৈ গ'লে গোপনীয়তা অৱলম্বন কৰা বুলি ক'ব পাৰি। নিশ্চয় গোপনীয়তা আৰক্ষীয়ে অৱলম্বন কৰিছে আৰু তাৰ লগতে ক'ব বিচাৰিছোঁ যে নিশা আজি কোনো ধৰণৰ জেৰা চলোৱা নহ'ব, কাৰণ মানসিক বিকাৰগ্ৰস্ত হৈ যেতিয়া চুমিয়ে আৰক্ষীক ধৰা দিব তেতিয়াহ'লে সেইগৰাকী লোকক নিশ্চয় আজি নিশা কোনো জেৰাৰ প্ৰয়োজন বুলি আৰক্ষীয়ে বিবেচনা নকৰিব, কিন্তু কাইলৈ যে আনুষ্ঠানিকভাৱে আৰক্ষীক গ্ৰেপ্তাৰ কৰি সেইগৰাকী চুমি বৰা হওক বা তাৰ্কিকক যে আৰক্ষীয়ে আদালতত হাজিৰ কৰাব সেয়াও প্ৰায় নিশ্চিত। কিন্তু শেহতীয়াকৈ যদি আমি পূৰ্বৰ গোচৰটোৰ যদি আমি তথ্য দৰ্শকসকলক অৱগত কৰাওঁ তেতিয়াহ'লে বিচাৰক ডিব্ৰুগড় আৰক্ষীয়ে জেৰা চলাই ডিব্ৰুগড়ৰ কাৰাগাৰলৈ প্ৰেৰণ কৰিছে, গতিকে তাৰ ফাইল তাত কেচ হৈ আছে, গতিকে এই ধৰণৰ বিষয়ৰ মাজত চি আই ডিয়ে যদি গোটেই বিষয়টো ভাবে যে আমি গৈ ডিব্ৰুগড়ত আমি গোচৰটোৰ সন্দৰ্ভত সোধপোছ চলাম তেতিয়াহ'লে নিশ্চয় দীপাংকৰ সেইটো গুৰুত্বপূৰ্ণ কথা। আৰু এতিয়া হয়তো আৰু বহুজনৰ নাম সন্মুখলৈ আহিব, তালিকাখন দীঘলীয়া হ'ব বুলি আমি পূৰ্বতে অনুমান কৰিছিলোঁ। বিৰিঞ্চি যদি আমাৰ সৈতে নিউজ ৰুমৰ পৰা লাইভত আছে, বিৰিঞ্চি এতিয়া আৰু অধিক লোকৰ নাম সন্মুখলৈ আহিব, কাৰণ চুমি বৰা তাৰ্কিক বৰা সন্মুখত অহাৰ লগে লগে লাহে লাহে যিহেতু তেওঁলোকে মুখ খুলিব তেতিয়া তালিকাখন দীঘলীয়া হৈ যাব। নিশ্চয় পাঞ্জলদে, আচলতে তালিকা নিশ্চয় দীঘল হ'ব যে তেওঁলোকৰ লগত কোনে কোনে আচলতে সেই ধন বিনিয়োগ কৰিছিল, কোনে কোনে তেওঁলোকৰ লগত যোগাযোগত আছিল, বা সেই যি বৃহৎ পৰিমাণৰ ধন ইতিমধ্যে তেওঁলোকে খৰচ কৰিছে বা তেওঁলোকৰ একাউণ্টত যিসমূহ জমা সেইসমূহ ধনৰ উৎস তেওঁলোকে যিটো জনাব তেতিয়া হয়তো এখন তালিকা নিশ্চয়কৈ আৰক্ষীয়ে প্ৰস্তুত কৰিব যে কোন কোন চেলিব্ৰিটিয়ে তাত টকা ধৰিছিল, কোন কোন আৰক্ষী বিষয়াই টকা ধৰিছিল, তেওঁলোকৰ
সেই ট্ৰেডিং এজ এ ট্ৰেডিং সেই ব্যৱসায়ত আৰু তেনেধৰণে এখন যিহেতু দীঘলীয়া তালিকা আহিব অকণমান অকণমান সময় ৰৈছোঁ আমাৰ হাতত এই মুহূৰ্তত আৰু কিছু শেহতীয়া আপডেট আহি পৰিছে চুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ আত্মসমৰ্পণক লৈ চৰ্চা চুমিয়ে আত্মসমৰ্পণ কৰিব কিন্তু তাৰ্কিকে কৰিবনে নাই নিজৰ ভাষ্য তাৰ্কিকৰ কথা কিন্তু এবাৰো কোৱা নাই লক্ষণীয়ভাৱে আপোনালোকক ভাষ্য ইতিমধ্যে শুনাইছোঁ তাত স্বামীৰ কথা উল্লেখ কৰা নাই চুমি আৰু তাৰ্কিকে একেলগে কৰিছিল পলায়ন তেওঁলোক একেলগে ওলাই গৈছিলে দুয়োজন একেলগে থকাৰ সম্ভাৱনা আছে কিন্তু দুয়োজনে একেলগে কৰিবনে আত্মসমৰ্পণ নে কেৱল চুমি বৰা আত্মসমৰ্পণ কৰিব চুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ আত্মসমৰ্পণক লৈ কিন্তু চৰ্চা অব্যাহত আছে একেলগে চুমি বৰাৰ ককায়েকো বৰ্তমান তেওঁৰো কোনো খা খবৰ নাই বৌয়েকৰো কোনো খা খবৰ নাই তেওঁলোককো আৰক্ষী বিচাৰিছে চুমি বৰাৰ স্বামী তাৰ্কিকৰ যদি প্ৰসংগ এই মুহূৰ্তত চুমি বৰাই যিটো ভাষ্য দিছে য'ত তেওঁ গোটেইখিনি কথা কৈছে অভিযোগবোৰ খণ্ডন কৰিছে তাত কিন্তু স্বামী তাৰ্কিক বৰাৰ কথা উল্লেখ কৰা নাই দীক্ষুৰ ঘৰত থকাৰ সময়ছোৱাতো স্বামীৰ সৈতে গৈছিলে বা একেলগে ওলাই গৈছিলে সেইখিনি কথা আমাৰ দৰ্শক ইতিমধ্যে অৱগত কিন্তু তাৰ্কিকে কৰিবনে নাই আত্মসমৰ্পণ সেইটো প্ৰসংগ এটা বীৰঞ্চি নিশ্চয় গীতাশ্ৰী যে এটা অতি গুৰুত্বপূৰ্ণ কথা যে আচলতে এইগৰাকী চুমি বৰাই যিটো আচলতে তেওঁক নিজকে ধোৱা তুলসীৰ পাত খজাই যিটো আচলতে ভিডিঅ' দিছে তাত কিন্তু স্বামী তাৰ্কিকৰ কথা বা তেওঁৰ ককায়েক বৌয়েকৰ কথা কিন্তু এটা শব্দও কিন্তু কৰা নাই সেই কথাখিনি যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে যে হয়তো চুমি বৰাহে আৰু কি ওচৰত আত্মসমৰ্পণ কৰিব নেকি তাৰ্কিক অন্য এটা স্থানত আছে নেকি সেই কথাও এতিয়া এই মুহূৰ্তত প্ৰশ্ন উঠিছে যে তাৰ্কিক আচলতে ক'ত আছে যিহেতু তেওঁলোকে যেতিয়া যিটো ভিডিঅ' কৰিছে সেই ভিডিঅ'টোত কিন্তু তাৰ্কিকৰ কোনো ধৰণৰ তাত দেখাদেখি নাই গতিকে এইগৰাকী চুমিয়েও কোনো ধৰণৰ উল্লেখ কৰা নাই যে মই মোৰ স্বামীৰ সৈতে গৈ আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰি জাতীয় কোনো ধৰণৰ আচলতে কথা এই মুহূৰ্তলৈকে তেওঁ ব্যক্ত কৰা নাই সেই ভিডিঅ'টোত গতিকে এইখিনিতে সেইটো প্ৰশ্ন উঠিছে যে কেৱল চুমি বৰাহে আৰক্ষীৰ সহযোগত বা আৰক্ষীৰ সেই নিৰাপত্তা বেচনীৰ মাজত গৈ ক'ৰবাত তেওঁ আত্মসমৰ্পণ কৰিব নে তেওঁৰ লগত তাৰ্কিক মানে মানে বীৰঞ্চি ইয়াত তেওঁলোকেও যেন পূৰ্ব এটা সময় যিহেতু পাই গৈছে 9 দিন 10 দিন সময় তেওঁলোকেও ভাবিবলৈ সময় পাইছে তেওঁলোকেও চিন্তা কৰিবলৈ সময় পাইছে এটা কৌশলী স্থিতি গ্ৰহণ কৰিবলৈ সময় পাইছে বিভিন্ন ধৰণৰ কৌশল হয়তো এইখিনি সময়তে ৰচনা কৰা হৈ গ'ল আৰু সেই কৌশলমতে এতিয়া কামবোৰ হ'ব পাৰে তেনেধৰণে অনুমান কৰিব পাৰি নিশ্চয়কৈ পাঞ্জলদে আচলতে চুমি আৰু তাৰ্কিকে যিধৰণে আচলতে তেওঁলোকে যি আইনী সাহাৰ্যৰ বাবে যিধৰণে তেওঁলোকে যোগাযোগ কৰিব লাগে সেইখিনি সকলোখিনি হৈ গৈছে আৰক্ষী বিষয়াৰ লগত তেওঁলোকৰ যিখিনি বুজাবুজি হৈছে যে কেনেধৰণে তেওঁ আত্মসমৰ্পণ কৰাৰ পাছত কিমান দিন জেলত থাকিব বা কেনেধৰণে তেওঁলোকক আৰক্ষীয়ে সহায় কৰিব বা সেই তেওঁলোকে ন্যায়ালয়ৰ পৰা পৰৱৰ্তী পৰ্যায়ত কি হ'ব সেইখিনি তেওঁলোকে সম্ভৱতঃ গম পাবলৈ ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে আচলতে সক্ষম হৈছে যিহেতু এই 10টা দিনৰ বা তেওঁলোকে এই 9টা দিনৰ সময় পাইছে আমি সেই চুমি বৰাৰ ভাষ্যটো পুনৰবাৰ আমাৰ দৰ্শকৰ বাবে লৈ আহি আছোঁ দিনৰ পৰা আপোনালোকে মোৰ বহুত নিউজ শুনি আছে বহুত অপপ্ৰচাৰ চলি আছে যি নিউজ বাজি আছে তাৰ 10% সঁচা নহয় আৰু মই ইমান দিনে একো মাত মাতিব পৰা নাই কাৰণ ইমান হেৰেচমেণ্ট ইমান মেণ্টেল হেৰেচমেণ্ট যোনটো কেতিয়াও মই ভবাই নাছিলোঁ হ'ব বুলি সেইখিনি মই পাৰ কৰিব লগা হৈছে মেণ্টেলি প্ৰস্তুত নাছিলোঁ কোনো ধৰণৰ কথা ক'বলৈ বা কিবা ষ্টেটমেণ্ট দিবলৈ সেইটো কাৰণে 7 দিন মই যেনে যেনে কটালোঁ কিন্তু এতিয়া জোখতকৈ বহুত বেছি অপপ্ৰচাৰ চলিছে বহুত ধৰণে মোক সাঙুৰ খুৱাইছে বিভিন্ন ক্ষেত্ৰত ন্যায়ালয়ে মোক দোষী কৰা আগতে নিউজ মিডিয়াই মোক দোষী কৰি মোক এতিয়ালৈকে ফাঁচি দিছে মোক অলৰেডি মই দোষী বুলি কথা কৈছে আৰু বহুত ধৰণৰ নিউজ বিভিন্ন ধৰণৰ নিউজ য'ত মোৰ কেছটোৱে ট্ৰেডিঙৰ ওপৰত আছিলে কিন্তু এতিয়া কেছটো অকল মোৰ ওপৰত হৈ গ'ল আজি ফাইনেলি বহুত দিনৰ পিছত সাহস কৰি মই চাৰেণ্ডাৰ কৰিব ওলাইছোঁ মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত ইমান দিনে কৰিব পৰা নাছিলোঁ মই পলাই ক'তো থকা নাই মই লুকাই আছিলোঁ অকণমান মই পৰা নাছিলোঁ সহ্য কৰিবলৈ ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে যি মন যায় তাকে কৈ আছে কোনো ধৰণৰ তথ্য নোহোৱাকৈ কথা কৈ আছে মই ভাবিছিলোঁ ইমানখিনি কেতিয়াও নিউজ মিডিয়াই নকৰে ইমান তথ্য নথকাকৈ ইমান নিউজ নবজায় কিন্তু আজি নিউজৰ মিডিয়াৰ ফলত মই আজি দোষী গোটেই মানুহৰ আগত মোৰ মান সন্মান মোৰ মা দেউতাৰ মোৰ পৰিয়ালৰ গোটেইবোৰ উলংগ হৈছে আৰু এতিয়া আৰু ধৈৰ্য ধৰিব পৰা নাই চবৰে এটা সীমা থাকে সেইটো কাৰণে আজি মই চাৰেণ্ডাৰ কৰিম আৰু মোৰ বিশ্বাস যে তথ্য চাই ন্যায়ালয়ে ডিচিশ্যন ল'ব আৰু মিডিয়াৰ নিউজ চাই নহয় চ' আজি মই চাৰেণ্ডাৰ কৰিম আৰু মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত আৰু মোৰ বিশ্বাস যে যদি মই সত্য হয় মোৰ কোনো ধৰণৰ শাস্তি নহয় চুমি তাৰ্কিকৰ প্ৰতিটো শেহতীয়া খবৰ আমি আপোনাক জনাই থাকিম কিন্তু সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ